হয় যোৱা দুই তাৰিখৰ নিশা আমাৰ মংগলদৈ একদম নিকটৱৰ্তী গাঁও মংগলদৈ গাঁও আৰু কুঁৱাৰপাৰা ৰাস্তাৰ ইপাৰ সিপাৰ দুটা পৰিয়ালৰ গৰু চুৰি হয় আৰু গৰু চুৰি হোৱাৰ পিছত আমি নিজে পৰিয়ালৰ গৃহলৈ যাওঁ তাৰপিছত থানাত আহি এজাহাৰ দিয়া হয় আৰু আমি দৰং জিলা বিশ্ব হিন্দু পৰিষদ বজৰং দলে ইয়াৰ দাবী জনাই আছিলোঁ তেখেতলোক কৈ আছিলোঁ অনুৰোধ কৰিছিলোঁ যে কম সময়ৰ ভিতৰত গৰু চুৰি গৰুসহ উদ্ধাৰ কৰিব লাগে চোৰ পৰা কৰায়ত্ত কৰিব লাগে আৰু তদুৰূপ আমাৰ মংগলদৈ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া মুকুট কাকতি ছাৰ আৰু টাউন দাৰোগা কৃষ্ণকান্ত লস্কৰে যি তৎপৰতাৰে কাম কৰিছে তেখেতলৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি আমি দৰং জিলা বিশ্ব হিন্দু পৰিষদ আৰু বজৰং দলৰ পৰা তেখেতলৈ আমি সম্বৰ্ধনাও জ্ঞাপন কৰিছোঁ যিদৰে তেখেতে ক্ষিপ্ৰতাৰে কাম কৰিছে আৰু অনাগত দিনত যাতে পুলিচ প্ৰশাসনে ইয়াৰ দ্বাৰা আৰু উৎসাহ পায় তাৰ বাবে আমি তেখেতলোক আজি সম্বৰ্ধনা জনোৱাৰ অনুষ্ঠান এটা পাতিলোঁ ইতিমধ্যে আমি কৰিলোঁ আৰু আমি এটা কথা বিচাৰোঁ এতিয়া যি জেগাত চুৰি হৈছে কমপ্লিটলি এইটো হিন্দু এৰিয়া আৰু এইদৰে যেতিয়া আমাৰ চুৰি হৈ থাকিব এই চুৰি হোৱাৰ কাৰণ মূলতে হ'ল আমি হিন্দু সংঘবদ্ধ নোহোৱাৰ কাৰণে আজি হিন্দু এৰিয়াত এইদৰে মিয়াই আজি উৎপাত চলাবলৈ সক্ষম হৈছে গতিকে আমি আপোনালোকৰ চেনেলৰ মাধ্যমেৰে আমি ৰাইজক ক'ব বিচাৰোঁ যে এই মিয়া জাতিৰ লগত আপোনালোকে সম্পৰ্ক দূৰত ৰাখক আৰু মিয়া কামত লগোৱাৰ কাৰণে যিজনৰ ঘৰত কাম হৈছে চুৰি হৈছে সেইজন ল'ৰাই তেখেতৰ ঘৰত গাড়ী লৈ মাল দিব গৈছিল গতিকে তেখেতে গম পাই আহিছে কেনেদৰে চোৰ কৰিছে এতিয়া আমি গম পাইছোঁ বান্দিয়াৰ পৰা আছে খাৰপেটীয়াত আছে আৰু খাৰপেটীয়াত যি জেগাৰ পৰা গৰু উঠাই আনিছে সেই জেগাত এতিয়াও প্ৰায় 20-25টা গৰু আছে গোহালিত সেই আমি পুলিচক দাবী জনাইছোঁ যে সেই গৰুকেইটাও ইতিমধ্যে তাৰ পৰা চিল কৰিব লাগে আৰু থানা আনিব লাগে আৰু যিসকলে পুৰণা FIR দিয়া আছে চাই কিনে গৃহস্থক মাতি সেই গৰু গৃহস্থক প্ৰদান কৰিব লাগে সেইটোৱে কালি এটা মোবাইল আহি গৈছিল চোৰে চুৰি কাৰ্য কৰাৰ সময়ত মানে গৃহস্থৰ গোহালিত এটা মোবাইল পৰিলে সেই মোবাইলৰ ওপৰত তদন্ত কৰি পুলিচে চোৰ ধৰিবলৈ সক্ষম হৈছে আৰু 24 ঘণ্টাৰ ভিতৰত চোৰ ধৰিছে আমি সেইকাৰণে আজি দৰং জিলাৰ পৰা তেখেতলোক মানে সম্বৰ্ধনা জনাইছোঁ আৰু অনাগত দিনত যাতে এনেকুৱা চুৰি কাৰ্য নহয় সেইকাৰণে আমি হিন্দু সংগঠন হৈ সংযম হ'বলৈ জনাইছোঁ এতিয়া 4 জন আটক কৰিছে গাড়ী 2খন আটক কৰিছে আমাৰ পিছফালে আছে যিখন গাড়ী বগা গাড়ীখনে গৰু চুৰি কৰিছিল আৰু যিখন মেজিক আছে সেই মেজিকখনক সিহঁতক চোৰাং গৰুৱে অনা নিয়া কৰি থাকে আৰু আমি আৰু এটা দাবী জনাইছোঁ যে আমাৰ কিছু জেগাত নাকা লগাব লাগে যিমান গৰু যায় গাড়ীত প্ৰতি গাড়ীত চালান চাব লাগে বিনা চালানত গৰু যাতে পাৰ কৰিব নোৱাৰে আৰু আমি বজৰং দল বিশ্ব হিন্দু পৰিষদেও ইয়াৰ ওপৰত আজিৰ পৰা আমি লক্ষ্য ৰাখিম আৰু পুলিচক যিমান পাৰোঁ আমি সহায় কৰি যাম হয় মোৰ আছিল বহুত ভাল লাগিছে 2 তাৰিখে ৰাতি মই 8টা বজাত গৰু পথাৰৰ পৰা মন্দিৰৰ পৰা আহি বান্ধিছোঁ ল'ৰা আহি পোৱা নাই মই মন্দিৰৰ পৰা শৰাই বন্তি ভাঙি আহি 8টা বজাত গৰু বান্ধিছোঁ ৰাতিপুৱা শুনিছোঁ গৰু দুটা চুৰি হৈছে আমাৰ নিছে মোৰ সন্মুখতে আৰু উত্তৰফালে আৰু এঘৰৰ নিছে তেওঁলোকৰ 2টা গাইডামেৰি জাৰ্চি পোৱালি মোৰ 2টা নিছিল এটা ৰৈ গ'ল পোৱালিটো মাকটো লৈ গৈছে এতিয়া মাকটো আমি আৰক্ষী থানাৰ জৰিয়ত আজি পালোঁ গোটেইকেইটা পালোঁ তেওঁলোকৰ 2টা পোৱা নাই বুলি কৈছে এইটো হয়হয়ান পাইছোঁ হয়নে নহয় মই নাজানো ভালকৈ চিনি নাপাওঁ এতিয়া বহুত ভাল লাগছি গোহাই কি ক'ম মোৰ বহুত ভাল লাগছি তাতকৈ এটা কণমানি ল'ৰা কালি থানাৰ পৰা এওঁলোক যাওঁতে বোলে কৈছে ছাৰ 5 বছৰ চলি আছে মোক মণি কানি দিব আমি মণি নাম থৈছোঁ তাই মণি কানি দিব মই গাখীৰ খাওঁ নহয় ছাৰ এনেকৈ কৈছে এতিয়া মোৰ বহুত ভাল লাগছি গৰুটো পাই আমাৰ মঙলৈ থানাক ধন্যবাদ দিছোঁ বহুত বহুত ধন্যবাদ দিছোঁ মোৰ ফালৰ পৰা এনেকুৱা যাতে আগলৈকেও এনেকুৱা কাম কৰি আমাৰ ৰাইজক সহায় কৰি দিয়ে বুলি মই আশা কৰিছোঁ বজাৰ পিছত